উপায়বিহীন। কেতিয়াবা কিছুমান কাম নকৰোঁ বুলি ভাবিলেও কৰিব লগা হয়, কিছুমান কথা নকওঁ বুলি ভাবিলেও ক'ব লগা হয়, কিছুমান বস্তু নেদেখাওঁ বুলি ভাবিলেও দেখাব লগা হয়। আজি তেনেকুৱা এটাই কাম কৰিবলৈ মই গৈ আছোঁ। এইটো ভিডিঅ' আচলতে কৰিম বুলি একেবাৰে ভবা নাছিলোঁ, কিন্তু বাধ্যত পৰি আজি ভিডিঅ'টো কৰিব লগা হৈছে। একেবাৰে প্লেনিং নাই, কিন্তু কিছুমান মানুহৰ কমেণ্টবোৰ পাই পেলাই ভাবিলোঁ যে ইমান মানুহৰ কমেণ্টৰ ৰিপ্লাই কৰি থকাটো সম্ভৱ নহয়, গতিকে ভিডিঅ'ৰ জৰিয়তে আজি আপোনালোকক মই এটা নেদেখাবলগীয়া কিবা ভিডিঅ' কৰিছোঁ। আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে গম পাব। মই আগৰ এটা ভিডিঅ' দিছিলোঁ যে তাতে মই কৈছিলোঁ উঁই পৰুৱা, আমাৰ ঘৰত বহুত বেছি উঁই পৰুৱা হৈছিলে আৰু উঁই পৰুৱা নিৰাময়ৰ কাৰণে আপোনালোকৰ পৰা অকণমান সহায় বিচাৰিছিলোঁ। তাতে মই গোটেই ভিডিঅ'টো দেখাই দিছিলোঁ আমাৰ ঘৰত কেনেকৈ গোটেই আলমাৰিলৈকে উঁই হৈছিলে, আৰু তেতিয়া বহুতে মোক কমেণ্ট কৰি কৈ আছিলে যে মই ঘৰটো লেতেৰাকৈ ৰাখিছোঁ সেইকাৰণে উঁই পৰুৱা হৈছে আৰু বহুত কিবাকিবি কৈছে। গতিকে সেইবোৰ তেওঁলোকৰ লগত যুঁজি থাকিব নোৱাৰোঁ, গতিকে কমেণ্টৰ ৰিপ্লাই কৰি নাথাকি ভাবিলোঁ যে মই আমাৰ ঘৰখন একেবাৰে সৰু ঘৰ সাধাৰণভাৱে ৰাখোঁ, সেই ঘৰখনকে আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম, দেখাম আপোনালোকক। আচলতে মইতো ভাবোঁ মই পৰিপাতিকৈ ৰাখিছোঁ, কিন্তু আপোনালোকৰ কমেণ্টৰ পৰা গম পাম পৰিপাতি সঁচাকৈ হয়নে নহয়। ৰ'দ পৰি আছে, মই বাহিৰত ওলাই ভিডিঅ'টো কৰিছোঁ, পৰিপাতি হয়নে নহয় আপোনালোকে কমেণ্ট কৰি জনাব। গতিকে আজি আপোনালোকক নেদেখাওঁ বুলি ভবাৰ পিছতো আমাৰ ঘৰখন দেখাবলৈ বাধ্যত পৰি দেখাব লগা হৈছে। আগতে মই হোম টুৰ ভিডিঅ' দিয়া আছে ইউটিউব চেনেলত, কিন্তু ফেচবুকত মই দিম বুলি কেতিয়াও ভবা নাছিলোঁ। আজি ভাবিলোঁ যে নাই দেখাই দিওঁ আমাৰ ঘৰখন পৰিপাতি হয়নে নহয়, তেতিয়া গম পাব। কিছুমান বস্তু আচলতে মানি ল'বলৈ মন নাযায় ন, মিছা কথা কিছুমান, গতিকে ভাবিলোঁ যে নাই আজি মই আপোনালোকক দেখাবই লাগিব আমাৰ ঘৰখন। মোৰ মতে পৰিপাতিকৈ ৰাখোঁ, আপোনালোকৰ মতে কি হয় সেয়া আপোনালোকে কমেণ্ট কৰি জনাব। তেতিয়াহ'লে বলক আমাৰ সৰু ঘৰখন কেনেকৈ ৰাখিছোঁ আপোনালোকক দেখাই দিওঁ এবাৰ। ঘৰটো চাবলৈ যোৱাৰ আগতে আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। মই মৃদুলাই মৃদুলা বৰুৱা ব্লগৰ অন্য এটি ভিডিঅ'লৈকে লেকচাৰ মাৰি আছোঁ, কিন্তু ৱেলকাম কৰা হোৱাই নাই। তেতিয়াহ'লে এতিয়াও দেৰি নকৰোঁ, ৱেলকাম কৰিলোঁ যেতিয়া একদম ভিতৰলৈ যাওঁ বলক। এয়া দৰ্জাখন খুলি সোমাই আহিয়ে প্ৰথম ৰুমটোতে এনেকৈ আমি চোফাৰবোৰ সজাই ৰাখিছোঁ আলহী বহিবৰ কাৰণে, বেছিকৈ কিন্তু আমাৰহে আড্ডা হয় দেই। এইফালে চুকত এটা এনেকৈ ৰাখিছোঁ ফুলদানি আৰু ফুল চুল ৰাখিছোঁ এনেকৈ শৰাই এখনৰ সৈতে। এয়া আমাৰ প্ৰথম ৰুমটো এনেকৈ। এইফালে মেকিউমাৰ্ছ এটা হাজবেণ্ডে ড্ৰয়িং কৰিছিলে ৱালত, কেনেকুৱা লাগিছে সেয়াও কমেণ্ট কৰি জনাব। এখন বিছনাৰ সৈতে আমাৰ এয়া ড্ৰয়িং ৰুম বুলিও ক'ব পাৰে। এখন সৰু টেবুল এখন ৰাখিছোঁ, তাতে এটা মানি প্লান্ট ৰাখিছোঁ। এয়া এইফালে এইখন আমাৰ বাৰাণ্ডা, এইফালেও এযোৰ চোফাৰ আছে অকণমান পুৰণা এযোৰ। এয়া টিভি আছে এনেকৈ সৰু একেবাৰে। এইটো আমাৰ যে যিটো এইটো আলহী বহা বুলি কৈছোঁ চোফাৰবোৰ ৰাখিছোঁ, এইটো আচলতে আমি নিজে বনাই লোৱা হয়। আমাৰ কোৱাৰ্টাৰটো আৰম্ভ হৈছে সেই টিভি থোৱা বাৰাণ্ডাখনৰ পৰা, এই বাৰাণ্ডাখনৰ পৰাহে আমাৰ কোৱাৰ্টাৰটো আৰম্ভ হৈছে। কিন্তু এয়া আমি নিজে বনাই বহল কৰি এনেকৈ চোফাৰবোৰ ৰাখিব পৰাকৈ ঠিক ঠাক কৰি লৈছোঁ। কেনেকুৱা লাগিছে সেয়া আপোনালোকে জনাব, আৰু পৰিপাতিকৈ ৰাখিব পাৰিছোঁ নে নাই সেয়া আপোনালোকৰ কমেণ্টৰ পৰাহে গম পাম। কেমেৰাই কিমান দূৰলৈকে দেখাব পাৰিছে, পৰিপাতিয়ে নে লেতেৰাই দেখিছে কেমেৰাত, সেয়া মই নাজানো, কিন্তু মোৰ মতেতো মই ভালকৈ ৰাখিছোঁ বুলিয়ে ভাবোঁ। কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাব। আমাৰ সৰু অকণমানি ড্ৰয়িং ৰুমটো একেবাৰে চিম্পল সাধাৰণভাৱে ৰাখিছোঁ এযোৰ চোফাৰৰ সৈতে। দেখালোঁ প্ৰথম ৰুমটো, আপোনালোকৰ পৰিপাতি দেখিছেনে কেমেৰাত লেতেৰা দেখিছে নাজানো, সেয়া কমেণ্ট কৰিব। আৰু যিসকলে মোক কমেণ্ট কৰি আছিলে লেতেৰাকৈ ৰাখোঁ, তেওঁলোকে স্পেচিয়েলি আপোনালোকৰ কাৰণে ভিডিঅ'টো, আৰু আপোনালোকে কমেণ্ট কৰিব কিবা লেতেৰা দেখিছে নে দেখিব পাৰে। পকাটো অকণমান পুৰণা হৈ গৈছে, ভাঙি বনাবলগীয়া হৈ আছে এইটো ঘৰো, আগফালৰ ঘৰটো মোৰ বিয়াতেই বনোৱা, মোৰ বিয়া হোৱা ছবছৰ হৈ গ'ল, পকাটো পটাপট খৰধৰকৈ বনোৱাৰ কাৰণে এতিয়া পকাবোৰ অকণমান এৰি গৈছে, এইটো নতুনকৈ বনাব লগা হৈ আছে। তথাপিতো পকাটো অকণমান বেয়াকৈ বনোৱাৰ কাৰণে বৰ মানে হেৰি লাগে আৰু, মিহি নহয় পকাটো, সেইটো কাৰণে অকণমান কেমেৰাত বেয়া দেখিব পাৰে, কিন্তু ওচৰলৈ আহিলে গম পাব যে আমি লেতেৰাকৈ ৰখা নাই। মুচি কুচি ৰখা পিছতো কালাৰটো মানে চিকচিকীয়া ক'লা হৈ নাযায়, কিবা বগা বগা নিচিনা হৈ আছে। সেয়া এতিয়া বলক আমাৰ আৰু ৰুম আছে, দেখাওঁ আপোনালোকক। তাৰপিছত সেইটো ৰুমৰ পৰা আহি এয়া আমাৰ অকণমানিকে এখন বাৰাণ্ডা ৰুম হয়। এয়া বাৰাণ্ডা হয় আচলতে, বেডৰুমৰ সৰু ৰুম এটা আছিলে, কিন্তু এতিয়া আমাৰ বাৰাণ্ডা ৰুমৰ নিচিনা আৰু, বাৰাণ্ডাৰ পৰা ভিতৰলৈ সোমাইলে এই অকণমানি ৰুমটো পায়। আৰু ইয়াতে দেউতা আলনা আৰু আপোনালোকক দেখুওৱা সেই আলমাৰিটো, এয়া কাঠৰ আলমাৰি, পুৰণা হ'ল গতিকে চাফ চিকুণ কৰি ৰাখিছোঁ, অকণমান ৰং চং কৰি দিলে ধুনীয়া হ'ব। ইয়াতে দেউতাই, মই কৈছিলোঁ ন আপোনালোকক, ইয়াতে দেউতাই বস্তুবোৰ ৰাখিছে, দেউতা তেল চেল এনেকুৱাবোৰ, আৰু গা ধুই দেউতা ইয়াতে চুলি তুলি আছোঁৱেই আৰু এনেকৈ। তাৰপিছত এইফালে আছে মানে ঢাৰিকেইখন দেখিছে আপোনালোকে, সেইফালে আমাৰ থাপনা আছে, থাপনা নেদেখাওঁ এতিয়া।
আমাৰ বাৰাণ্ডা ৰুমটো পৰা ভিতৰলৈ সোমাহি দেউতা ৰুমটো পায়। তাৰপিছত এয়া আমাৰ দেউতা ৰুম। দেউতা এইফালে শুয়ে আছে দেই, অকণমান দেখাই দিছোঁ এনেকৈ। এইফালে এটা শ্ব'কেছ আছে, ডাইনিং আছে, তাৰপিছত এইফালে মিষ্টাৰ আলনাডাল। তাৰ লগে লগে এইফালে ফ্ৰিজ আছে, গডৰেজ আছে মাৰ ভাগৰ। আপোনালোকক কিমান দেখাব পাৰিছোঁ নাজানো। এয়া আমাৰ গডৰেজ আৰু ফ্ৰিজটো লগতে আছে। এইফালে মিষ্টাৰৰ আলনা, এইফালে দেউতাৰ বিছনা, এয়া আমাৰ শ্ব'কেছ, আৰু এয়া আমাৰ মা দেই। মাকো দেখাই দিছোঁ এবাৰ ওচৰৰ পৰা। এয়া মা, এইফালে আমাৰ ডাঙৰ ধুনু বেটা। শ্ব'কেছটো এনেকৈ ৰাখিছোঁ অকণমানিকৈ। এখন সৰু ডাইনিং টেবুল, ভাত খোৱা নহয় বাৰু, এনেকৈ ৰাখিছোঁ আৰু। দেউতা ৰুমটোৰ পৰা অহাৰ পিছত এইফালে আমাৰ বাথৰুম দেখিছে, এয়া বাথৰুমৰ দৰ্জা। তাৰপিছত এইটো আমাৰ বাইদেউহঁতৰ ৰুম, আৰু তাৰ একদম কিনাৰতে আছে এডাল ৰেক। ইয়াতে মই আমাৰ সুমনৰ যিমান কাপোৰ আছে, সৰু কাপোৰ চব থৈ দিছোঁ, লগতে বাকচ কেইটামানো আছে তলত। এয়া হৈছে আমাৰ ৰুম। ৰুমটো নেদেখা, ৰুমটো আগতে দেখুৱা, আপোনালোকে দেখিয়ে থাকে মোৰ ভিডিঅ', গতিকে ৰুমলৈ নাযাওঁগৈ এতিয়া। তাৰপিছতে আছে আমাৰ এইটো ডাইনিং ৰুম, আমাৰ নতুনকৈ বনাই থকা পাকঘৰটো। এফালে এখন ডাঙৰ ডাইনিং আছে, কিন্তু আমি ইয়াতে ভাত নাখাওঁ, আমি পকাতে বহি বেছিভাগ ভাত খাওঁ। এইফালে ফ্ৰিজ আৰু শ্ব'কেছ এটা ৰখা হৈছে সৰু টেবুল এখনৰ সৈতে। আৰু বাকী কাম আছে বহুত পাকঘৰত, কিন্তু আপোনালোকক অকণমান মই ডাইনিং ৰুমটো দেখাই দিছোঁ। দেউতা ভাগৰ তামোল পাণৰ এয়া পলিথিন দেই এইফালে। তাৰপিছতে এইফালে এনেকৈ আচাৰ এইখিনি ৰাখিছোঁ ডাইনিঙত। ভাত চাত নাখাওঁ যিহেতুকে ডাইনিঙত আমি। আৰু এইফালে আমাৰ সুমনৰ সম্পত্তি, চাওকচোন গাড়ী। মই যেতিয়া ভাত পানী বনাই থাকোঁ, সেই এইটো সজতে বহি পেলাই গাড়ী খেলি থাকে, পকাতে গাড়ী খেলি থাকে, গতিকে গাড়ীকেইখন এনেকৈ থৈছোঁ। আৰু শ্ব'কেছটো মা ভাগৰ, মাৰ দিনৰ শ্ব'কেছ আৰু মোৰ শাহুমাৰ দিনৰ শ্ব'কেছ, গতিকে পুৰণা হয়, সেইকাৰণে এনেকৈ ৰাখিছোঁ। আৰু এটা ফ্ৰিজ ৰাখিছোঁ, ডাঙৰ এটা ফ্ৰিজ, এনেকৈ ফ্ৰিজটো ইয়াতে ৰাখিছোঁ। এয়া এয়া হৈছে আমাৰ পাকঘৰ পাৰ্টটো, এনেকৈ এৰা কাঁহী বাচন থোৱা আৰু ৰেকডাল এনেকৈ ৰাখিছোঁ। কাপ প্লেট কাঁহী বাতি চব এনেকৈ ৰাখিছোঁ আমি। তাৰপিছত এইফালে কেৰাহীবোৰ ৰাখিবৰ কাৰণে, হেতা কেৰাহী ৰাখিবৰ কাৰণে আমি নিজে ছিষ্টেম কৰি লৈছোঁ দেই। তাৰপিছত এইফালে কুকাৰ কেৰাহী কিবাকিবি বস্তু ৰাখিবৰ কাৰণে সৰুকৈ এখন টেবুল আছে। এয়া ফিল্টাৰ ৰাখিছোঁ একদম লগতে, পানী খাই খাই ভাত পানী বনাই থাকিব পৰা, আপোনালোকক দেখাইছোঁ। তাৰপিছত এইফালে এখন সৰু টেবুল, তাৰপিছত এইফালে পানী জমা কৰি ৰাখিব লাগে, যিহেতু পানী আমাৰ অনবৰত আহি নাথাকে, গতিকে পানী বাল্টিংটো লাগিবই লাগিব। এয়া আমাৰ সৰু পাকঘৰটো আপোনালোকক অকণমান দেখাই দিলোঁ। ভাত পানী খাই আজৰি হ'লোঁ, গতিকে চৰু কাঁহীবোৰ এনেকৈ আছে দেই। এয়া আমাৰ এই সৰু ঘৰটো আজি আপোনালোকক থুলমূলকৈ দেখালোঁ। ভালকৈ দেখাব এতিয়াও পৰা নাই, কাৰণ কাম বহুত বাকী আছে কৰিবলৈ পাকঘৰত। যিমানখিনি হ'ল সেইখিনিকে আপোনালোকক দেখালোঁ। কমেণ্টবোৰ চাই পেলাই বাধ্যত পৰিহে দেখাইছোঁ কিন্তু দেই। সেয়াই আছিলে আমাৰ অকণমানি ঘৰটো, গোটেই ঘৰটো আপোনালোকক দেখালোঁ। খালী বেডৰুমকেইটা দেখুওৱা নহ'ল, কাৰণ ভাত পানী খাই বাইদেউ দাদাহঁত সব শুই আছে, আৰু মোৰ ৰুমতো মিষ্টাৰ আৰু সোণ সুমন মাইনা শুই আছে, গতিকে বেডৰুমকেইটা নেদেখালোঁ। আৰু আমাৰ মোৰ বেডৰুমটো আপোনালোকে দেখিয়ে থাকে মোৰ ভিডিঅ'বোৰ, গতিকে সেয়ানো কি দেখাবলগীয়া, কাৰণ নতুনকৈ দেখাবলগীয়া একো নাই। বাকী আপোনালোকক দেখাবলগীয়া যিখিনি আছিলে আমাৰ বাহিৰৰ ৰুম, সেইখিনি দেখাই দিলোঁ। বাকী দুটা ৰুম দেখাবলৈ থাকি গ'ল, আমাৰ বেডৰুমটো বাইদেউহঁতৰ বেডৰুম থাকি দেখাবলৈ থাকিলে। ঘৰটো বহুত বেছি ডাঙৰ নহয়, গতিকে যিমানখিনি পাৰোঁ সৰু ঘৰটো আমি দুইজনী মিলি পৰিপাটিকৈ ৰাখিবলৈ চেষ্টা কৰোঁ। আপোনালোকে যিসকলে কৈ আছিলে যে লেতেৰাকৈ ৰাখোঁ এন টেন কেৱি কৈ আছিলে, তেওঁলোকৰ কাৰণে ভাবিলোঁ যে আজি ভিডিঅ'টো বনাই আপোনালোকক দেখাই দিওঁ। আমাৰ সৰু ঘৰটো দেখাবলৈ একেবাৰে মন নাই, কাৰণ দেখাবলগীয়াকৈ আমাৰ ঘৰটো অট্টালিকা নহয়, তথাপিতো মৰমৰ হয়, কোৱাৰ্টাৰ হয়। যিহেতু নিজৰ ঘৰ হোৱা হ'লে হয়তো অলপমান ভালকৈ বনাই মেলি ল'লোহেঁতেন, খালি ইয়াত ইমান পইচা খৰচ কৰি লাভ নাই, আমি এদিনকৈ যাবগৈ লাগিব ইয়াৰ পৰা। গতিকে যিমানখিনি পাৰিছোঁ সিমানখিনিকে সৰু সুৰাকৈ ঠিক ঠাক কৰি ৰাখিছোঁ। আজি আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাব, আৰু পৰিপাটিকৈ সঁচাকৈ ৰাখিছোঁনে আপোনালোকৰ চকুত কেনেকুৱা লাগিছে, সেয়াহে মোক বেছি ইম্পৰ্টেণ্ট কথা হয়। আপোনালোকে কি দেখিছে মোৰ ভিডিঅ', সেইটোহে মোৰ জানিবলৈ মন গৈ আছে। তেতিয়াহ'লে আজি আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। যদি ভাল লাগে তেতিয়াহ'লে কি কৰিবনো, মোৰ ঘৰটো ভাল লাগিবলগীয়া একো নাই, লাইক শ্বেয়াৰ কৰিব নালাগে বাৰু, কিন্তু কমেণ্ট কৰিব, কমেণ্ট নকৰাকৈ নাথাকিব। আপোনালোকৰ কমেণ্টলৈ মই আশাৰে বাট চাই থাকিম। আৰু উই পৰুৱা যে হৈছিলে সেয়া চব চাফা হৈ গ'ল, এতিয়া আমাৰ ঘৰত উই নাই। নহ'লে আপোনালোকে দেখিলেহেঁতেন মই ভিডিঅ' কৰিম বুলি এক্সট্ৰাকৈ একো চাফা কৰি লোৱা নাই দেই, যেনেকৈ ৰাখোঁ সদায় তেনেকৈ আছে ঘৰটো। সেয়াই
আজি আপোনালোকৰ ঘৰৰ ভিডিঅ' এটা আগবঢ়ালোঁ। কেনেকুৱা লাগিলে কমেণ্ট কৰিব আৰু সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে ফেচবুক পেজটো সকলোৱে ফ'ল' কৰিব বুলি আশা কৰিছোঁ। আকৌ লগ পাম খুব সোনকালে অন্য এটা নতুন ভিডিঅ'ৰ সৈতে। তেতিয়ালৈকে আপোনালোক সকলো ভালে কুশলে থাকক, সেয়াই ভগৱানৰ ওচৰত সেয়াই প্ৰাৰ্থনা কৰোঁ সদায়। বাই বাই এভৰিওৱান, লাভ ইউ অল।